সোনকালে আহক, পয়সাটো দিয়কহি, ছাৰ পাবহি চাগে। হাই হাই, সেই সপ্তাহটো কাম কৰি পোৱা পইচাকেইটা বন্ধন গোটত দিওঁতেই যায়। বহুদিনৰ মূৰত আহিলো দে তহঁতৰ ঘৰলৈ। যাচোন যা, পানী এগিলাচ আনগে যা। অ' শুনিছ নে নাই, পানী এগিলাচ খাওঁ। অহ, এই পানী এগিলাচ খা। সেই বাৰেক নতুন মোবাইলটো দিয়াৰ পৰা আজিকালি কাৰো লগত কথা পাতিবলৈ সময়েই নাই। ভিন্ন আপোনাৰ এনেকুৱা অৱস্থা হৈছে। বাইদেউৰ কি হ'লনো? বাইদেউৰ ভিনদেউক এৰি বেলেগ এটালৈ গুচি গ'ল নহয়। দেউতাই মোক নাম থলে ধুনুমণি বুবাই, আয় হয় ধুনুমণি।